brightest entertainment's presence. ড্রাইভারে সদায় মালিকৰ নিৰ্দেশত গাড়ী চলাই বৰমা। ড্রাইভারে ভাল রাস্তাত নিবলে খুঁজতে যদি মালিকে বেয়া রাস্তাত নিবলে ধমকি দিয়ে তেতিয়া ড্রাইভারৰ সত্ত্বে একো উপায় নাথাকে। মালিকৰ প্ৰতি মৰম নাথাকিলেও গাড়ীখনৰ প্ৰতিটো তোৰ মৰম থাকিব লাগে। তুমি যে কাৰোবাক চিঞৰি মাতিছিলা, তুমি কাক মাতিছিলা? সঁচা কথা কোৱা সাগৰ, তুমি তালৈ কাক বিচাৰি গৈছিলা? হঠাৎ এজন বহুত পুৰণি মানুহে মোক দেখা দিলে, তেওঁকে মাতিছিলোঁ। কথাটো কিমান পাৰ্চেণ্ট সঁচা আৰু কিমান পাৰ্চেণ্ট মিছা? 100% সঁচা। মই ঘটনাবোৰ দেখি ভাবিছিলোৱে তই বেছিদিন এইখন ঘৰত নাথাক বুলি। এনেওতো এদিন যাব লাগিলেহেঁতেন। দাদাই তোৰ কথা কৈছিল জাননে, এই ৰাধাজনীক ল'ৰা এটা চাই বিয়া দিব লাগিব। ল'ৰাও ঠিক হ'ল, বিয়াও হবি, কিন্তু এইখন ঘৰৰ পৰা বিয়া দিবলৈ সিহে নাথাকিল। বৰদেউতা থকা হলে মই কিজানি যাব লগাই নহলে। তোক যাবলৈ নিদিলেওহেঁতেন, এক ধমকিতে সব চিজিল কৰি দিলেহেঁতেন। ডাঙৰ বৰদেউতাকো মাত এষাৰ দিবলৈ নাপালো। তাক নামাতিবৰ বাবে কৈ থৈ গৈছে। লিজাই যিদিনাই তাক এখন ঘৰৰ মানুহ নহয় বুলি ক'লে, তেতিয়াই সি থিৰাং কৰিলে ইয়ালৈ আৰু কোনোদিন নাহে বুলি। এনেকুৱা হৈ থাকিলে এইখন ঘৰত কোন মানুহ থাকিব? আৰু মানুহ নাথাকিলে ঘৰখনৰ অৱস্থা কি হ'ব? পেহী থাকিব, সাগৰ আৰু লিজা থাকিব নহয়, সিহঁতকনো মানুহ কিয় লাগে? লাহে লাহে কওক পেহী, কেনেবাকৈ শুনিব। শুনিলে কি হ'ব? মোক ঘৰৰ পৰা উলিয়াই দিব। দিয়ক, এনেও এইখন ঘৰে মোক আমুৱাইছে। আপুনি গুচি গ'লে বৰমাৰ কি হ'ব পেহী? আকাশে কব তো না জানে বুকু কি হরে ব্যথা, দাবরে দিব তুনু খোঁজে মাথু দুখরে জীবনে জানু পাই সমিধান বিচারি দিশার মনর পরিধি রাধনি বেলিয়ে উলয় জিরনি ফাগরি আকাশর ঠিকানা বিচারি আকাশর ঠিকানা বিচারি আকাশর ঠিকানা বিচারি আকাশর ঠিকানা বিচারি আমি যাও। যাবলৈ ওলাইছ, এতিয়া কান্দিছ কিয়? ৰাধাবাই আমাক এৰি থৈ যাবলৈ ওলোৱা নাই আইতা, তেওঁক এইখন ঘৰ এৰি যাবলৈ বাধ্য কৰোৱা হৈছে। আমাৰ তেওঁক যাবলৈ দিবলৈ অকণোৱে মন নাই, কিন্তু থাক বুলি ক'বলৈও সাহস নাই। আইতা, অন্তত তুমিতো ৰাধাবাক ৰখাব পাৰিব লাগিছিল।
মই বৰ বুঢ়া হৈ গৈছো সুমি। ৰাখিব যেতিয়া নোৱাৰিলোৱেই, তেনেহলে যোৱাৰ সময়ত এনেকৈ কটা কটা কৰি কি লাভ? উঠা উঠা ৰাধাবা, শুনা, যোৱাৰ সময়ত হাঁহি হাঁহি বিদায় লোৱা। যিখন ঘৰত জীৱনৰ বেছিভাগ সময় পাৰ কৰিলোঁ, যিখন ঘৰলৈ তোমাক বোৱাৰী কৰি আনিলোঁ, তোমাৰ লগত সংসাৰ পাতিলোঁ, যিখন ঘৰত আমাৰ একমাত্ৰ সন্তান অভিৰ জন্ম হ'ল, সেইখন জানো আমাৰ নিজৰ ঘৰ নহয়। নহয়, সেইখন আমাৰ বাবে এক আশ্ৰয়স্থল আছিল। যেনেদৰে মানুহবোৰে আপুনি কাম কৰা অনাথ আশ্ৰমখনত আশ্ৰয় লয়, তেনেকৈ আমিও তাত আশ্ৰয় লৈ আছিলোঁ। সেই ঘৰটোলৈ আজি মোৰ ইমান মনত পৰি আছে। তাত বাৰু কিবা অঘটন ঘটা নাইতো? মনটো ইমান বেয়া লাগি আছে। গা পা ধুই কামলৈ ওলাই যাওক, ওলাই গ'লেই মনটো ভাল লাগি যাব। ৰাধাক কিন্তু এনেদৰে পঠিয়াই দিব নালাগিছিল, পঠাব নালাগিছিল। কিন্তু এতিয়া পঠালে যেতিয়া বেলেগ এগৰাকী মানুহ বিচাৰিব লাগিব। ঘৰখনত সেইজনীৰ ওপৰত কোনেও এষাৰ মাত মাতিব নোৱাৰে কিয়, মই বুজি নাপাওঁ। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, সেফলন এণ্টিছেপ্টিক লিকুইড, এগনিষ্টাৰ, জকি, অর্ণাথিং, এয়ারটেল, ইন্ডিয়াজ ফার্স্ট ওপেন নেটওয়ার্ক, হারা, কচ্চি ঘানি, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরডিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোর ঘরখনত কোনেও সাপোর্ট নকরে। মই খুব এম্বিশিয়াস নাছিলো, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথে সলাই দিলে। এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? কেনেকৈ পাতেনো উঠাচোন ক'ৰবাত বহি কথা পাতিম।
তুমি মা পাপার লগত ফাইনাল কথাটো পাতা। আমার ঘরত এতিয়া এবুর কথা পাতিবলৈ পরিবেশে নোহোৱা হৈছে। সদায় এনেকৈ ৰৈ থাকিব নোৱাৰি নহয় সুগন্ধা। সময়বোৰ আমাৰ হাতৰ পৰা গৈ আছে, আমি কিবা এটা স্থিৰ সিদ্ধান্ত ল'ব লাগিব। মোৰ বাবে তোমাৰ বৰ প্ৰব্লেম হৈছে নহয় প্ৰিন্স? কি কৰোঁ কোৱা? ঘৰখনত এটাৰ পিছত এটা কিবা নহয় কিবা হৈয়ে থকা হৈছে। মানুহবোৰৰ মনবোৰ ভাল হৈ নাথাকিলে মোৰ বিয়াৰ কথা মই কেনেকৈ উলিয়াওঁ কোৱাচোন? তুমি চিম্পলি কথাটো ঘৰত উলিওৱাচোন। তোমাৰ ঘৰৰ মানুহে যদি ইয়েছ কয় দেন মোৰ মা পাপা গৈ ফৰ্মেলি কথা পাতিব। আৰু যদি ঘৰৰ মানুহে ইয়েছ নকয়? তোমাক উঠাই লৈ গুচি যাম। উঠাই নিবা? কলৈ উঠাই নিবা? মোৰ ঘৰলৈ, মোৰ ঘৰত নি তোমাক বিয়া কৰাম। তুমি খুৰাৰ ঘোচাকেইটা পাহৰিলা হ'বলা? আই এম ছিৰিয়াছ সুগন্ধা। তুমি এবাৰ ঘৰত কথাটো পাতা, তাৰপাছত আমি কিবা এটা ফিক্স ডিচিশ্যন ল'ব লাগিব। তোমাৰ ঘৰৰ মানুহে যদি মোক একচেপ্ট নকৰে তুমি মোৰ লগত যাবানে সুগন্ধা? ঠিক আছে ঠিক আছে, আপুনি একো টেনশ্যন ল'ব নালাগে, মই মেনেজ কৰি আছোঁ। হয় থৈছোঁ, অ'কে। হেৰা হেৰা, তুমি কিবা এটা ব্যৱস্থা কৰা, কিন্তু এইখন ঘৰত আৰু এনেকৈ থাকিব নোৱাৰি দেই। কি হ'ল, আকৌ কিবা নতুন সমস্যা দেখা দিলে নেকি? সমস্যাৰ কিবা অন্ত আছেনে? ঘৰত কাম কৰা মানুহ এজনী নাথাকিলে এনেকৈ চলিব পাৰি নেকি? কিয়, এই পাৰ্ট টাইমাৰ কেইজনী আহি থকা নাই নেকি? সিহঁতৰ এজনীয়ে ঘৰ সৰা মোচা কৰে আৰু এজনীয়ে কাপোৰ কানি ধুৱে, পাকঘৰৰ কাম কৰিব কোনে? লিজা সোধাচোন, কিজানি ক'ৰবাত মানুহ ঠিক কৰিছে। সেইজনীক মানুহে কথা ক'ব পাৰে, তাইক কথা কোৱা মানে নিজৰে সন্মান যোৱা। কথা এটা ক'লেই যেনেকৈ কাজিয়া লাগি আহে নহয়। মই বাৰু লিজাক সোধো ৰবা, সিহঁতে যদি মানুহ ঠিক কৰা নাই মই ক'ৰবাত মানুহ এজনী বিচাৰিব লাগিব। ৰাধাক কিন্তু এনেদৰে পঠিয়াই দিব নালাগিছিল। পঠাব নালাগিছিল, কিন্তু এতিয়া পঠালে যেতিয়া বেলেগ এগৰাকী মানুহ বিচাৰিব লাগিব। ঘৰখনত সেইজনীৰ ওপৰত কোনেও এষাৰ মাত মাতিব নোৱাৰে কিয়? মই বুজি নাপাওঁ। মা, কি হ'ল? তোমাক কথা এটা ক'বলগীয়া আছিল, বাট তোমাৰ মুডটো অফ যদি পাছত ক'ম দিয়া। ৰ, কচোন কি কথা? কিনো ইমান ডাঙৰ কথাটো হ'ল যে আপুনি ইমানকৈ চিঞৰ বাখৰ কৰিছে? পেহীয়েনো ঘৰত কি কৰে, শুই বহিহে থাকে? সৰু কাম এটা কৰিলে একো নহয় দিয়ক। নিৰ্মলা এইখন ঘৰৰ কাম কৰা মানুহ নহয়, তেওঁ তোমাৰ পেহী শাহু। পেহী শাহু বুলিয়েই কাম এটাও কৰিব নোৱাৰিনে? ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ। সকলো ঠিকেই চলি আছিল, হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ। এটি এটিকৈ সকলো আঁতৰি গ'ল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু ক'ত ভুল হ'ল? মা, কি হ'ল? তোমাক কথা এটা ক'বলগীয়া আছিল, বাট তোমাৰ মুডটো অফ যদি পাছত ক'ম দিয়া। ৰ, কচোন কি কথা? মানে মা, প্ৰিন্সে এটা ফাইনেল ডিচিশ্যন বিচাৰিছে, আই মিন আমাৰ বিয়াৰ কথাটো। তোক কিহে পাইছে হা? বিয়া হ'বলৈ ইমান তত নাইকিয়া হৈছে কিয়? মোৰ তত নাইকিয়া হোৱা নাই মা, কিন্তু প্ৰিন্স এটা ডাইলেমাত আছে, তাক এটা ফাইনেল ডিচিশ্যন লাগে। তোমালোকৰ যদি একো আপত্তি নাথাকে তেনেহ'লে সি তাৰ মাক বাপেকক পঠিয়াব ফৰ্মেলি কথা পাতিবলৈ। ৰচোন, এইবোৰ কাম ইমান হুৰমূৰকৈ কৰিব নোৱাৰি নহয়। ঘৰখনত কি পৰিস্থিতি হৈ আছে নিজেই দেখি আছ দেখোন। ঘৰখনত যিটোহে পৰিৱেশ হৈছে মোৰ ইয়াত থাকিবলৈ একদম ইচ্ছা নোহোৱা হৈছে। তুমি পাপাৰ লগত সোনকালে ডিছকাছ কৰা আৰু মোক ডিচিশ্যনটো দিয়া, মোৰ ইয়াত একদম ছাফোকেশ্যন হৈ গৈছে।
হ'ব ৰ, মই পাপাৰ লগত কথাটো পাতো বাৰু। অঁ, তুমি সোনকালে পাপাৰ লগত ডিছকাছ কৰা আৰু কিবা এটা ডিচিশ্যন লোৱা। মোক কিন্তু উত্তৰটো সোনকালে লাগে। এইজনীৰ আকৌ বিয়া পাতিবলৈ উৎপাত লাগিছে। নিৰ্মলা, অঁ নম্বৰ, কি কৰিছা তুমি এইবোৰ? এইবোৰ কাৰ কাপোৰ? লিজাৰ কাপোৰ, ইস্ত্ৰি কৰাই আনিব লাগে। কি লিজাৰ কাপোৰ তুমি ইস্ত্ৰি কৰিবলৈ নিয়া? এইটো কাম তোমাক কোনে কৰিবলৈ দিছে? হে, একো নহয় দিয়া, কিনো ডাঙৰ কাম। কামটো ডাঙৰ সৰুৰ কথা নহয়, কিন্তু তোমাক এই কাম কৰিবলৈ দিব কিয়? কোনে দিছে, সাগৰ নে লিজাই? লিজাই। লিজা, আ লিজা, কি হ'ল মা? তুমি নিৰ্মলাক কাপোৰ ইস্ত্ৰি কৰিবলৈ দিছা? মইতো পেহীক নিজে কৰিবলৈ কোৱা নাই, লণ্ড্ৰীৰ পৰাহে কৰাই আনিবলৈ কৈছো। তোমাৰ কাপোৰ তেওঁক ইস্ত্ৰি কৰাবলৈ দিবলৈ তোমাৰ বেয়া নালাগে? কিনো কথাটো হ'ল নবৌ, মই পাৰিম নহয়। ঘৰত কাম কৰা মানুহ নোহোৱা হ'ল নেকি যে তুমি বোৱাৰীৰ কাপোৰ ইস্ত্ৰি কৰিবলৈ নিবা? পাৰ্ট টাইমাৰবোৰে এইবোৰ কাম নকৰে মা। মানুহ নাই যদি সাগৰক দিবা, তেওঁ কোম্পানীৰ কামত ইমান বিজি থাকে, মই তেওঁ কাপোৰ ইস্ত্ৰি কৰিবলৈ পঠিয়াব পাৰোঁ নেকি? তেন্তে নিৰ্মলাক কিয় পঠাবা? কিনো ইমান ডাঙৰ কথাটো হ'ল যে আপুনি ইমানকৈ চিঞৰ বাখৰ কৰিছে? পেহীয়েনো ঘৰত কি কৰে, শুই বহিহে থাকে, সৰু কাম এটা কৰিলে একো নহয় দিয়ক। নিৰ্মলা এইখন ঘৰৰ কাম কৰা মানুহ নহয়, তেওঁ তোমাৰ পেহী শাহু। পেহী শাহু বুলিয়েই কাম এটাও কৰিব নোৱাৰিনে? অকল পেহীকে নহয়, আপোনাকো মই বহুৱাই বহুৱাই খুৱাই থাকিব নোৱাৰো মা। বৰ্তমান এইখন ঘৰ সাগৰ আৰু মই ইনকাম কৰি চলাই আছো। টকাবোৰ এনেই নাহেতো যে দুজনী মানুহক ভৰণ পোষণ দি থাকি। লিজা, তুমি মোক যি ক'ব লগা আছে কোৱা, মোক যি কৰিবলৈ দিয়া মই চব কৰিম। কিন্তু নবৌক মোৰ লগত সাঙুৰি নল'বা, কাৰণ নবৌ এইখন ঘৰৰ মুৰব্বী। মুৰব্বী তেওঁহে যিয়ে ঘৰখন চলায়। তুমি কাকো কাম কৰি দিব নালাগে, আহা আহা। আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ, এছে কমাল কে বাল কি সব কহে ও মাই গড।